Hi, I'm Rabi Sarma. Apnalake sai ase Assamese mixture. Like, share, comment and subscribe. Bell icon press korbo na pahoribo so that you don't miss a notification. All the best. Apuni bibabahot abaddho nuwa loike iman apnar ohi swali onurogi asile bahut asile etia bahut ase kan etia bibabahot abaddho hoar bisor Rabi Sarma labor bibah akon abaddho hobo bisare moi enoka paisu bahut so enoka bere special ghotona ase ki apnar onuragi pura female onuragi pura ase কিন্তু মই উইথ ডিউ রেসপেক্ট তেওঁলোকৰ ভাল পোৱাটো শ্ৰদ্ধা কৰোঁ এইবিলাক কথা বৰ বিশেষকৈ ৰিভিল নকৰোঁ বহুত ইঞ্চিডেণ্ট আছে ক্ৰেজি ইঞ্চিডেণ্ট আছে ভাল পায় অবভিয়াছলি মানুহৰ মনটোতো কোনে কণ্ট্ৰল কৰিব পৃথিৱীত সকলোৱে কিন্তু আজি এনেই চাব গ'লে সেই ভালপোৱাবোৰেই অকল সেই ধৰণে মোক কোনোবাই বিচৰাটোৰ কথা নহয় বাকী যি ধৰণৰ ক্ৰেজ মানুহৰ থাকে ফৰ এন এক্টৰ বা ফৰ এ চেলিব্ৰিটি তেওঁলোকৰ সেই ভালপোৱাটোৱে মোৰ আচলতে সমল আজি সেইবিলাকে মোৰ জমাপুঞ্জী সেইবিলাকে মই হৃদয়ত থৈ দিছোঁ সুন্দৰকৈ এইবিলাক চব বস্তু আছে মোৰ ভিতৰত সোমায় আৰু সেইবিলাকে মোক উৎসাহো দিয়ে আৰু কনফিডেঞ্চো দিয়ে আত্মবিশ্বাসো দিয়ে সেইবিলাক লৈ মই চলি আছোঁ গতিকে জ্ঞাতে অজ্ঞাতে মই কাৰো নাম বাৰু মেনশ্যন নকৰোঁ কিন্তু যিমান মানে মোক তেওঁলোকৰ ভাল পোৱা দিছে যি প্ৰকাৰে নহওক কিয় আই এম থেংকফুল টু দেম মই আমাৰ বৰ সৰ কৃতজ্ঞ থেংক ইউ আছে বহুত কিবা কিবি আছে এনেকুৱা এগৰাকী মোৰ ফেন আছিলে তেওঁ প্ৰত্যেক বছৰে মোৰ কাৰণে কেক আৰু কেণ্ডেল নি পেলাই ৰেষ্টুৰেণ্টত থৈ আহে মোক এবাৰ মাতে বোলে আপুনি এবাৰ কাইণ্ডলি এবাৰ আহি যাব বা মই গ'লে তেওঁ নাথাকে তাতে কিন্তু কেণ্ডেল আৰু কেকটো থাকে এনেকৈ কেইবা বছৰো গ'ল আগতে বহুত বছৰ আগতে মোৰ বিয়াৰ আগতে গতিকে সেইটো এটা মিষ্টিৰিয়াছ এটা ফেন আছিলে মোৰ বা এগৰাকী আজিলৈকে আপুনি গম নাপালে মই গম নাপালোঁ লগ পোৱা নাই গতিকে ৰেচপেক্ট আছে তেনেকুৱা মানুহৰ প্ৰতি মোৰ গতিকে এনেকুৱা বহুত আছে কেক কাটিছিল ডেফিনেটলি গৈ কাটি তাতে মই নিজেও এপিচ খাওঁ বাকী ৱেটাৰ চুৱেটাৰ থাকে তেওঁলোকক দি দিওঁ খাবলৈ তেওঁলোকে খায় তেওঁলোকেও উইচ কৰে ৱেটাৰখিনি মোক আৰু বোলে হেপী বাৰ্থডে থেংক ইউ এই 19 ছেপ্টেম্বৰ চ' এতিয়া এটা কথা জানিব বিচাৰিম ৰবিতাৰ বহুত অনুৰাগে জানিব বিচাৰিব যে ৰবিতাৰ প্ৰথম প্ৰেম কেতিয়া হৈছিলে একেবাৰে প্ৰথম জীৱন প্ৰথম প্ৰেম বহুত আগতে এইটো এইটো মানে হেৰি এইটো ক্লাছ 10 মানত থাকোঁতেই আচলতে ক্লাছ 10 মানত থাকোঁতে গতিকে সেইটো আচলতে প্ৰেম বুলি ক'ব নোৱাৰি প্ৰেম ধৰণৰ এটা বস্তু কিবা এটা ইনফ্লাকচুৱেশ্যন বা এনেকুৱা আছিলে যে মানে দৰকাৰ আছিলে মানে ক্লাছ 10 পালোঁ যেতিয়ালৈকে গাৰ্লফ্ৰেণ্ড নাই চবেই জোকাই মানে তোৰ গাৰ্লফ্ৰেণ্ড নাই কি গাৰ্লফ্ৰেণ্ড নাই তোৰ গাৰ্লফ্ৰেণ্ড নাই মানে এটা চকু নোহোৱাৰ নিচিনা কথা মানে চকু নাই তোৰ এটা তই কেনে দেখা পাওঁ এনেকুৱা নিচিনা কথা গৈ সেই তেতিয়া মানে গোটেই গ্ৰুপটোত গৈ পেলাই এজনী ছোৱালী তাই আছিলে এটা ল'ৰা ময়ে আছিলোঁ যাৰ কোনো বয়ফ্ৰেণ্ড নাই গাৰ্লফ্ৰেণ্ড নাই গতিকে আল্টিমেটলি যুঁজ বস্তি আৰু তহঁতে প্ৰপ'জ কৰ তই প্ৰপ'জ কৰ তাইক কৰিলোঁ প্ৰপ'জ তাই কৰিলে ইয়েছ বঢ়িয়া তাৰপৰা একো নাই ঘৰৰ পৰা আহি ৰাস্তাৰ পৰা এনেকৈ লগ পাওঁ লগ পাই খোজকাঢ়ি খোজকাঢ়ি আহোঁ আহি টিউশ্যন কৰোঁ টিউশ্যনৰ পৰা খোজকাঢ়ি খোজকাঢ়ি গুচি যাওঁ তাই ঘৰলৈ গুচি যাব ঘৰলৈ গুচি যাওঁ সেইটোৱেই এতিয়াতো চিনাকি নাই চাগে নাই লগো নাপাওঁ চ' এতিয়া ৰবিতা হিচাপত প্ৰেমৰ সংজ্ঞা কি প্ৰেম প্ৰেম হৈছে এটা শব্দ আছেনে হিচাপ হিচাপ বুলি যে কয় প্ৰেম হৈছে হিচাপ হিচাপটো এনেকুৱা জুই বেছি ওচৰত গ'লে কি হ'ব গৰম লাগে খুব দূৰত গ'লে ঠাণ্ডা লাগিব এটা মাজৰ জেগা আছে য'ত বৰ মজা লাগে সেই মাজৰ জেগাটো হৈছে হিচাপটো অপ্টিমাম ইংৰাজীত কয় অপ্টিমাম এই অপ্টিমাম বস্তুটো হৈছে প্ৰেম হৈছে অপ্টিমাম য'ত তোমাৰ চব বস্তু ভাল লাগিব লাগিব তুমি তোমাৰ বেছি চেপা মাৰি ধৰিলেও খং উঠে বেছি এৰিলেও ভয় লাগে গতিকে তাৰ মাজৰ যিটো হিচাপ এই হিচাপটো হৈছে প্ৰেম মোৰ কাৰণে এতিয়াৰ দিনত আজিৰ দিনত এতিয়া এই অত বছৰ পাৰ কৰাৰ পাছত গতিকে প্ৰেম মানে বুজাব পাৰে মোক তোমাক এক অনুভূতি এইবিলাক নহয় প্ৰেম হৈছে সুন্দৰ কম্পেনিয়নশ্বিপ যাৰ লগত থাকি তোমাক ভাল লাগে সেইকাৰণে কবিবোৰে নিজৰ লগত প্ৰেমত পৰে হা নিজে ইমান সুন্দৰকৈ মই কিন্তু কবিতা লিখিব পাৰে তেওঁ কবিতাটোৰ লগত প্ৰেমত পৰে তেওঁ গছ ডাল ফুলৰ লগত প্ৰেমত পৰে একদম যিটো তেওঁ ভাল লাগে যিটো বস্তু তেওঁ মনটো ভাল লাগে এই ভাল লগা এফেক্টটোৱে হৈছে প্ৰেম দেট ইজ লাভ আৰু এতিয়া অলপ অলপ জানিব বিচাৰিম আমাৰ মৈত্ৰী বাইৰ লগত
এইটো বাৰু তেওঁলোকে জানেই মানুহ জানে তথাপিও মই অকণমান সুধিছোঁ তাৰমানে মই যেতিয়া ভেঙুন থিয়েটাৰ গ'লোঁ 2007-2008 সেইখিনি সময়ত গৈ মই তেতিয়ালৈকে ডিচাইড কৰিছিলোঁ যে নাই মই মানে আৰু বিয়া বাৰু নাপাতোঁ মাহতে মানে প্ৰেছাৰ আৰম্ভ কৰিলোঁ আৰু ময়ো এটা বস্তু দেখিলোঁ যে নহয় মানে যিটো ধৰা পাৰ্চনেল ব্যক্তিগত যিটো মই সমস্যাৰ কাৰণে মই বা যিটো কথা চিন্তা কৰি যিটো আঘাতৰ কাৰণে মই বা বেলেগ ধৰণৰ ষ্টেপ এটা লৈছিলোঁ তো সেইটো ষ্টেটত থাকিলে মানে মোৰ কাম কৰা হেৰিটো নহ'ব তাৰমানে মেণ্টেল হেল্থ নাপাম মই আৰু মই থিয়েটাৰ গৈছোঁ নতুনকৈ থিয়েটাৰ মই নিজকে প্ৰমাণ কৰিবলৈ আছিল এতিয়া গতিকে কাম কৰিব লাগিব চ' তেতিয়া মাহঁতে ক'লে যে নহয় বিয়াখন পাত মই ঠিক আছে হ'ব তোমালোকে চোৱা ছোৱালী মই বিয়া পাতিম এৰেঞ্জ মেৰেজ তাৰপিছত চিন্তা কৰিলোঁ যে অঁ মই যদি মাহঁতক পচন্দ কৰিব দিওঁ ছোৱালীজনী কালি বেয়া ওলায় মই জীৱন ধৰ মাক গালি পাৰি থাকিবলৈ সি ছোৱালী আনিলতো তাতকৈ ব্লেমটো নিজৰ ওপৰত লোৱা যাক মই চাওঁ তাত এওঁক লগ পালোঁ থিয়েটাৰত গৈ তেওঁৰ গোটেই বস্তুখিনি ভাল লাগিলে মোৰ মেনেজমেণ্ট স্কিল পাৰ্চনেলিটি গোটেইখিনি বস্তু অভাৰঅল এভৰিথিং চিনচিয়াৰিটি কামৰ প্ৰতি ইণ্টাৰেষ্ট লোৱাটো বা মোৰ থটছ মোৰ আইডিঅলজিজ ৰেচপেক্ট কৰাটো মোৰ গোটেই বস্তুখিনি ভাল লাগিলে প্লাছ আমাৰ এজ ডিফাৰেঞ্চো আছে যথেষ্ট তেওঁলোকে প্ৰায় 9 বছৰ 10 বছৰ হ'ল তো মই ডাইৰেক্টলি তেওঁক বিয়াৰ প্ৰপ'জেল দিছোঁ থিয়েটাৰতে তুমি কোৱা মোক যে তুমি মোৰ বিয়া হ'বা নেকি ক'লে মই ঘৰ সুধিব লাগিব ঘৰত সুধিলে সুধি ক'লে ঘৰৰ মানুহ আহিলে বাইদেউ আহিলে বাইদেউক লগ পালোঁ লগ পাই ফাইনেলি আমাৰ বিয়াখন হ'ল এতিয়া বিয়া মানে থিয়েটাৰ শেষ যেতিয়া হৈছে শেষ হোৱা অৱস্থাত মই আমি যেতিয়া চিঠি দিছোঁ থিয়েটাৰ আৰ্টিষ্টখিনিক যে আমাৰ বিয়া এপ্ৰিলৰ 13 তাৰিখে চৰি 20 তাৰিখে 13 তাৰিখে থিয়েটাৰ শেষ হৈছে তেতিয়া অঁ এইটো কেতিয়া তাৰমানে আমি থিয়েটাৰত তেনেকৈ ধৰণে কোনোদিন বহা নাই বা কোনোদিন আড্ডা মৰা নাই বা কোনোদিন একো নাই কিন্তু এটা মেণ্টেলি ঠিক হৈ গ'ল ঘৰৰ পৰা ঠিক হৈ গ'ল ফাইন বঢ়িয়া কথা গতিকে ডাইৰেক্ট বিয়াই পাতিছোঁ গতিকে প্ৰেমৰ বিয়াৰ পাছত হৈছে বুলি ক'লেও ভুল নহয় বিয়াৰ পাছত অঁ মোৰ প্ৰেমটো পিক পইণ্ট পাইছে বিয়াৰ পাছতে বিয়াৰ পিছত গতিকে ভাল ৱাণ্ডাৰফুল লাইফ তেওঁৰ মোৰ এতিয়া 10 বছৰ পাৰ হৈ গ'ল আমাৰ বিয়া হোৱা দুটা সন্তান আমাৰ ল'ৰাৰ নাম ৰাণাক ৰাণাক ৰবি ৰাণাক মানে হৈছে ৰণৰ ৰজা ৰণাক নহয় চবে ৰণাক কৈ দিয়ে ৰাণাক ৰাণাক ৰবি তাইটো তেওঁলোকৰ বাপেকৰ নামটো দিছোঁ আৰু ৰবি আৰু ছোৱালীৰ নাম হৈছে মাহিকা পৃথিৱী মাহিকা মানে পৃথিৱী পৃথিৱীৰ সমান ধৈৰ্যশীল সহ্যশীল ধীৰ স্থিৰ হ'ব লাগিব সেইটো কাৰণে মাহিকা দিছোঁ মাহিকা ৰবি গতিকে আৰু ঘৰত মানুহৰ নাম ছোৱালীৰ নাম পিউ আৰু ল'ৰাৰ নাম প্ৰীত খুব সুন্দৰ নাম থেংক ইউ ছ' মাছ থেংক ইউ শ্বেয়াৰ কৰাৰ কাৰণে